কেইবাটাও বিক্ষিপ্ত ঘটনাৰ মাজেৰে অব্যাহত আছে ভোটদান প্ৰক্ৰিয়া। প্ৰতিকূল বতৰকো নেওচি ওলাই আহিছে ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ। ৰাজ্যৰ চাৰি সমষ্টিত আজি অনুষ্ঠিত হৈছে ৰাজ্যৰ অন্তিম পৰ্যায়ৰ নিৰ্বাচন। ইভিএমত বন্দী হ'ব ৰাজ্যৰ 47গৰাকী প্ৰাৰ্থীৰ ভাগ্য। আজি অনুষ্ঠিত হৈছে কুকুৰাদাত, ধুবুৰী, বৰপেটা আৰু গুৱাহাটীত নিৰ্বাচনী ভোটগ্ৰহণ প্ৰক্ৰিয়া। পুৱা 7 বজাৰ পৰা 5 বজালৈ অব্যাহত থাকিব ভোটগ্ৰহণ। সেয়েহে পুৱাৰ ভাগৰ পৰা প্ৰতিকূল বতৰকো নেওচি নিজৰ ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ ওলাই আহিছে প্ৰতিজন ভোটাধিকাৰ ৰাইজ, যাক লৈ বৰ্তমানে ৰাজ্যৰ 4 সমষ্টিৰ ভোটকেন্দ্ৰসমূহত ভোটাৰৰ ব্যাপক ভিৰ পৰিলক্ষিত হোৱা দেখিবলৈ পোৱা গৈছে। দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত 4টা সমষ্টিৰ মুঠ ভোটাৰৰ সংখ্যা হ'ল 81,49,091গৰাকী। মুঠ ভোটগ্ৰহণ কেন্দ্ৰ হৈছে 9,516টা। মহিলাৰ দ্বাৰা পৰিচালিত ভোটকেন্দ্ৰৰ সংখ্যা হৈছে 326টা। ইয়াৰে ভোটগ্ৰহণ কেন্দ্ৰৰ ভিতৰত 1,474টা নগৰীয়া আৰু 1,042টা গ্ৰাম্য অঞ্চলত আছে ভোটগ্ৰহণ কেন্দ্ৰ। ইয়াৰে ভিতৰত 41 লাখৰো অধিক পুৰুষ, 40 লাখৰো অধিক মহিলা আৰু 111গৰাকী তৃতীয় লিংগৰ ভোটদাতা। গুৱাহাটী সমষ্টিত বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী বিজুলী কলিতা মেধি আৰু কংগ্ৰেছ দলৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰ গোস্বামীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। ইপিনে বৰপেটা সমষ্টিত এইবাৰ বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী তথা অসম গণ পৰিষদৰ নেতা ফণীভূষণ চৌধুৰীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। একেদৰে কংগ্ৰেছ নেতৃত্বাধীন বিৰোধী ঐক্য মঞ্চৰ দীপ বায়ন, চি পি আই এমৰ মনোৰঞ্জন তালুকদাৰ আৰু তৃণমূল কংগ্ৰেছৰ আব্দুল কালাম আজাদীয় সমষ্টিটোত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। কোকৰাঝাৰ লোকসভা সমষ্টিত এইবাৰ বিজেপিৰ মিত্ৰজোঁটৰ হৈ ইউ পি পি এলৰ জয়ন্ত বসুমতাৰী, কংগ্ৰেছৰ গৰ্জন মুছাহাৰী আৰু তৃণমূল কংগ্ৰেছৰ গৌৰী শংকৰ সৰণীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। ধুবুৰী সমষ্টিত এইবাৰ বিজেপিৰ মিত্ৰজোঁটৰ হৈ অসম গণ পৰিষদৰ জাভেদ ইছলাম, কংগ্ৰেছৰ ৰকিবুল হুছেইন আৰু এ আই ডি এফৰ বদৰুদ্দিন আজমলে নিৰ্বাচনী যুঁজত নামিছে। আজি নিৰ্ধাৰণ হ'ব এইসকল প্ৰাৰ্থীৰ ভাগ্য। নিউজ ডেস্ক ৰিপৰ্ট, মাই নিউজ এনি।